হেল্ল' ফ্ৰেণ্ডছ, মই শংকৰে আপোনালোকক স্বাগত জনাইছোঁ আপোনালোকৰ মৰাবৰ ইউটিউব চেনেল চিজুগমীয়ালৈ। আমি এমাহ বা দুমাহ ভাত বা অন্য বস্তু নোখোৱাকৈ জীয়াই থাকিব পাৰিম, কিন্তু পানী আমি ইমান দিন নোখোৱাকৈ থাকিব নোৱাৰোঁ। এতিয়া কথা হ'ল, আপোনালোকে এটা কথা গম পায়নে, আমাৰ এই পৃথিৱীখনত কিমান গভীৰতালৈ পানী আছে। মানে সহজ ভাত ক'বলৈ গ'লে, আমি যদি এটা গাঁত খান্দো তেতিয়া আমি কিমান গভীৰতালৈ পানী পাম। এই আটাইবোৰ প্ৰশ্নৰ উত্তৰ আজি মই দিবলৈ চেষ্টা কৰিম। তেতিয়াহ'লে গোটেই ভিডিঅ'টো আপোনালোকে বুজি পাবৰ কাৰণে স্কিপ নকৰাকৈ শেষলৈ চাব লাগিব, তেতিয়াই গোটেই কথাখিনি ভালদৰে বুজি পাব। যদি স্কিপ কৰি চায় তেতিয়াহ'লে গোটেই কথাখিনি আপোনালোকে ভালদৰে বুজি নাপাব। আৰু যদি মোৰ চেনেলটোত আপোনালোকে প্ৰথমবাৰ আহিছে তেতিয়াহ'লে তলত থকা ৰঙৰ ছাবস্ক্ৰাইব বাটনটো ক্লিক কৰিব আৰু বেল আইকনটো অল কৰি দিব, তেতিয়া সকলো ভিডিঅ' আপোনালোকে প্ৰথমতে চাব পাৰিব। ঠিক আছে, বলক বেছি দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। পৃথিৱীত 70% পানীৰে আৱৰা, বাকী 30% হাবি বননি, পাহাৰ পৰ্বত, মৰুভূমি বা আমি থকা দেশ মহাদ্বীপবোৰ আছে। পৃথিৱীত 97% পানী সাগৰ মহাসাগৰ ৰূপত আছে। সাগৰ মহাসাগৰৰ পানীবোৰ অলপ নিমখীয়া হয়, সেইবাবে সেই পানীবোৰ খোৱাৰ বাবে উপযোগী নহয়। কেৱল 3% পানীহে আমাৰ খোৱাৰ বাবে উপযোগী। এটা গৱেষণাৰ পৰা গম পোৱা গৈছে যে আমাৰ গোটেই পৃথিৱীখনত যিমানবোৰ পানী আছে সেই পানীৰ পৰিমাণ হৈছে 32,60,00,000 আৰব পানী। আমাৰ গোটেই পৃথিৱীখনতে মুঠ পানী আছে। এই পানীৰ পৰিমাণটো সদায় একেই থাকে, কাৰণ এই সাগৰ মহাসাগৰৰ পানীবোৰ ভাৱ হৈ আকাশলৈ যায় আৰু তাৰ পৰা গৈ মেঘ হ'ব আৰু তাৰপিছত সেই মেঘবোৰ আকৌ বৰষুণ হয় সাগৰৰ মহাসাগৰতে পৰে। সেইবাবে এই পানীৰ স্তৰটো কেতিয়াও কমি নাযায়। এতিয়া আমি পৃথিৱীৰ কিমান গভীৰতালৈ পানী আছে সেইটো জানো আহক। এই কথাখিনি জনাৰ আগতে আমি এটা কথা আগতে জানিব লাগিব যে এই পৃথিৱীখনৰ স্তৰকেইটা আমি জানিব লাগিব, মানে ভাগকেইটা জানিব লাগিব, কেইটা ভাগত এই পৃথিৱীখন আছে। পৃথিৱীৰ প্ৰথম স্তৰটোতে আমি থাকোঁ, মানে আমাৰ ঘৰ দুৱাৰ, হাবি বননি, গছ গছনি, পাহাৰ পৰ্বত, সাগৰ মহাসাগৰ, এই সকলোবোৰ পৃথিৱীৰ প্ৰথম স্তৰটোতে থাকে। এই স্তৰটো 30-40 কিলোমিটাৰ দীঘল হয়। আপোনালোকে বুজি পোৱাৰ কাৰণে মই স্ক্ৰীণত এই স্তৰবোৰ দেখুৱাই দিছোঁ। ইয়াৰ পিছৰ স্তৰটো বহুত গৰম, প্ৰায় 35-40 ডিগ্ৰী চেলচিয়াছ হয়। ইয়াৰ দীঘল 2900 কিলোমিটাৰ। ইয়াৰ পিছৰ স্তৰটো, মানে নেক্সট স্তৰটো, দীঘল হয় 2200 কিলোমিটাৰ। ইয়াৰ তাপমান প্ৰায় 6000 ডিগ্ৰী চেলচিয়াছ। ইয়াৰ পিছত একেবাৰে গভীৰ স্তৰটোৰ কথা আহি পৰে। এই স্তৰটোৰ বহুত গৰম হয় আৰু ইয়াৰ দীঘল 1200 কিলোমিটাৰ। এইখিনিয়ে এই পৃথিৱীখনৰ ভূগৰ্ভৰ কেনেকৈ গঠন হৈছে তাৰে কথা। এইকেইটা স্তৰেদি বা এইকেইটা ভাগেদি আমাৰ গোটেই পৃথিৱীখন গঠন হৈছে। পৃথিৱীৰ ওপৰৰ ভাগটোতে পানী থাকে, যেতিয়া বৰষুণ হয় তেতিয়া এই পানীবোৰ সাগৰত পৰে আৰু তাৰপিছত মাটিৰ গভীৰতাত থকা শিলৰ মাজত এই পানীবোৰ সোমাই যায়। আমি যেতিয়া দমকল বহাওঁ বা ডাঙৰ ডাঙৰ মটৰ বহাওঁ তেতিয়া সেই তাৰ পৰা ওলোৱা পানীখিনি আমাৰ খোৱাৰ বাবে উপযোগী হয়। এই পানীবোৰ প্ৰায় 30 ফিটৰ পৰা ওলোৱা আৰম্ভ কৰে, কিন্তু ঠাই বিশেষে এই পানীৰ স্তৰবোৰ বেলেগ বেলেগ পোৱা যায়। যেনেকৈ মৰুভূমি অঞ্চলত বা সেনেকুৱা জাগাত পানীৰ স্তৰবোৰ বহুত তলত থাকে বা বহুত গভীৰত থাকে। বৰষুণৰ বতৰত বা বাৰিষা বতৰত এই পানীৰ স্তৰবোৰ বহুত ওপৰলৈ উঠি আহে, কিন্তু যেতিয়া গৰম পৰিব তেতিয়া এই পানীৰ স্তৰবোৰ বহুত তললৈ নামি যায়। এই পানীবোৰ মাটিৰ গভীৰত থকা বহুত ডাঙৰ ডাঙৰ শিলৰ মাজত থাকে আৰু এই পানীবোৰৰ বেলেগ বেলেগ ঠাই বিশেষে বেলেগ বেলেগ হয়। কিছুমান ঠাইত ইয়াৰ সোৱাদটো বেলেগ আৰু কিছুমান ঠাইত ইয়াৰ সোৱাদটো অলপ বেলেগ হয়। আজিকালি পৃথিৱীৰ এই ৱাটাৰ টেবুলটো কমি আছে। এতিয়া আপোনালোকে ভাবিব পাৰে কি এই ৱাটাৰ টেবুল মানে কি। ৱাটাৰ টেবুল মানে হৈছে কি, পৃথিৱীৰ ওপৰৰ ভাগটোত, মানে সাগৰ মহাসাগৰৰ যিটো ওপৰৰ ভাগ থাকে সেই ওপৰৰ ভাগটোকে ৱাটাৰ টেবুল বুলি কয়, আৰু সেই ৱাটাৰ টেবুলটোৱে আজিকালি অলপ কমি আহিছে। বহুত বৈজ্ঞানিকে পৃথিৱীত এই ভূভাগটোৰ পৰা, মানে মাটিৰ পৰা 620 মিল তলত এটা সাগৰ থকা বুলি অনুমান কৰিছে, আৰু সেই সাগৰটো যদি কেতিয়াবা শেষ হৈ যায় তেতিয়া আমাৰ গোটেই পৃথিৱীখনৰে অস্তিত্ব নোহোৱা হৈ যাব। আন এটা গৱেষণাৰ পৰা এইটো গম পোৱা গৈছে যে আমাৰ এই পৃথিৱীখনৰ পৰা, ভূভাগৰ পৰা 1000 কিলোমিটাৰ তলত এটা বহুত ডাঙৰ সমুদ্ৰ আছে আৰু এই সমুদ্ৰটোৰ ফলতে আমাৰ এই পৃথিৱীত থকা গছ গছনি, জীৱ জন্তু, পশু পক্ষী সকলোবোৰ জীয়াই আছে। ইয়াৰ পিছতো বহুত বৈজ্ঞানিকে বহুত গৱেষণা কৰিছে, কিন্তু এটা কথা গম পাইছে যে এই ভূভাগৰ তলত পানী আছে, কিন্তু এই পানীবোৰ কি আকাৰত আছে, মানে সাগৰ আকাৰত আছে নে বেলেগ আকাৰত আছে, সেইটো এতিয়ালৈ কোনেও সঠিকভাৱে ক'ব পৰা নাই। এই পানীবোৰ ক'ৰ পৰা কেনেকৈ আহিল এই বৈজ্ঞানিকসকলে এতিয়ালৈ কোনো প্ৰমাণ দিব পৰা নাই। এটা অনুমান কৰিব পাৰিছে যে বৈজ্ঞানিকসকলে যে পানীৰ বহুত বছৰ আগৰ পৰা যেতিয়া বৰষুণ হৈছিলে সেই বৰষুণৰ ফলতে এটা ভাগ পানীৰ ভাগটোত মাটিৰ তলত যায়, এটা তলত এটা স্তৰ হৈছে আৰু সেই স্তৰটোৰ পৰা এতিয়া বৰ্তমান পানী আহি আছে। এতিয়া এই সকলোবোৰ কথাৰ ওপৰত আপোনালোকে কি ভাবে মোক কমেণ্ট কৰি জনাব, আৰু যদি ভিডিঅ'টো ভাল লাগিছিল এটা লাইক কৰিব আৰু ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰিব যাতে সকলোৱে গম পায় এই
পৃথিৱীৰ কিমান কবিতালে পানী আছে। ঠিক আছে, নেক্সট ভিডিঅ'ত এনেকুৱা এটা ইণ্টাৰেষ্টিং আৰু এমেজিং ভিডিঅ' লৈ আহিম, সেইবাবে সকলোৱে মোৰ চেনেলটোৰ লগত জড়িত হৈ থাকিব। ঠিক আছে, থেংক ইউ।